কায়িকভাবে ভূপেন্দায় আমাক এৰি যোৱা আঠটা বছৰ হ'ল। মৃত্যুবার্ষিকীত মঙলবাৰে ৰাজ্যবাসীয়ে শ্ৰদ্ধাৰে স্মৰণ কৰিলে প্ৰাণৰো আপোন শিল্পীজনক। এই উপলক্ষে ৰাজ্যৰ ভিন্ন প্ৰান্তত বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰা হয়। মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত জাগিৰোডত আয়োজন কৰা ডক্টৰ ভূপেন হাজৰিকা স্মৰণ অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে ৰাজ্যপাল জগদীশ মুখী। ৰাজ্যপাল মুখীয়ে সুধাকণ্ঠৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণ কৰি তেওঁৰ অৱদানক সোঁৱৰে। আজ উনকি পুণ্যতিথি হে, ইস অৱসৰ পৰ মই উনকে চৰণো মে নমন কৰতা হওঁ। উন্হোনে পুৰে দেশ কো এক ধাগে কে অন্দৰ পিৰোনে কা কাম কিয়া, আপনে কবিতাওঁ কে মাধ্যম সে, সংস কে মাধ্যম সে, অৰ পুৰা দেশ উনকা হমেশা ঋণী ৰহেগা। অসমীয়াৰ প্ৰাণস্পন্দন ভূপেন হাজৰিকাৰ মৃত্যু দিৱস বিশেষভাৱে পালন কৰা হয় মাজুলীত। কমলাবাৰীৰ পতঞ্জলি যোগ শিবিৰৰ শিক্ষক শিক্ষাৰ্থী তথা শান্তিপুৰ গাঁৱৰ ৰাইজৰ সহযোগত অনুষ্ঠিত হোৱা স্মৃতি দিৱসত হৰি নাম কীৰ্তন কৰি ভূপেন হাজৰিকাৰ বিদেহী আত্মাৰ চিৰশান্তিৰ বাবে ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনোৱা হয়। নগাঁও জিলাৰ ঠিং সমষ্টিৰ খালৈগাঁৱৰ শ্ৰী শ্ৰী জগতগুৰু পুথিভঁৰালৰ উন্নয়নৰ বাবে আধাৰশিলা স্থাপনৰ বাবে আহি এই বিশেষ দিনটোত ভূপেন্দাৰ গীত গাই তেওঁৰ প্ৰতি শ্ৰদ্ধা জনালে বিধায়িকা আমূৰলতা ডেকাই। অসম অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ উদ্যোগত ভূপেন্দাৰ উপজা ঠাই শদিয়াতো সুধাকণ্ঠলৈ শ্ৰদ্ধাঞ্জলি শীৰ্ষক অনুষ্ঠানৰ আয়োজন কৰা হয়। প্ৰতিমূৰ্তিত মাল্যাৰ্পণ, বন্তি প্ৰজ্বলন, লগতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত কুইজ, আকস্মিক বক্তৃতা, ৰচনা, চিত্ৰাংকন আৰু অসম ভিত্তিক ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতাৰে স্মৰণ কৰা হয় সুধাকণ্ঠক। অষ্টম বাৰ্ষিক মৃত্যু দিৱসৰ লগত সংগতি ৰাখি মঙলবাৰে গোলাঘাট জিলাৰ বৰপথাৰ নগৰৰ মাজমজিয়াত সুধাকণ্ঠৰ এটি প্ৰতিমূৰ্তি উন্মোচন কৰা হয়। প্ৰতিমূৰ্তিত মাল্যাৰ্পণ, বন্তি প্ৰজ্বলন আৰু পুষ্পাঞ্জলিৰে বৰপথাৰবাসীয়ে স্মৰণ কৰে ভূপেন্দাক। ধুবুৰীতো ৰাজীৱ গান্ধী শিশু উদ্যান নিৰ্মাণ সমিতি আৰু জিলা সাংবাদিক পৰিষদৰ উদ্যোগত পালন কৰা হয় ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুতিথি। ধুবুৰীৰ লুইতৰ পাৰৰ গোলাপ উদ্যানত মহান শিল্পীগৰাকীক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। এই অনুষ্ঠানৰ লগত সংগতি ৰাখি আজি আয়োজকসকলে ৰক্তদান শিবিৰ, ভূপেন্দ্ৰ সংগীত প্ৰতিযোগিতা আৰু চিত্ৰাংকন প্ৰতিযোগিতাৰো আয়োজন কৰে। ওদালগুৰিৰ টংলাটো আচৰ উদ্যোগত ভূপেন্দাৰ মৃত্যুতিথি মঙলবাৰে পালন কৰা হয়। টংলা শ্বহীদ ভৱনত অনুষ্ঠিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত আচৰ কেন্দ্ৰীয় সমিতিৰ সহকাৰী সাধাৰণ সম্পাদক জয়ন্ত কুমাৰ ভট্টাচাৰ্যৰ লগতে কেইবাগৰাকীও ছাত্ৰ নেতাই অংশগ্ৰহণ কৰে। টংলাৰ কেন্দ্ৰীয় জাতীয় বিদ্যালয়তো ভূপেন্দা স্মৃতি সুৰক্ষা সমিতিয়ে পালন কৰে অষ্টম মৃত্যুবাৰ্ষিকী। বঙাইগাঁৱতো সুধাকণ্ঠক অষ্টম মৃত্যুবাৰ্ষিকীত শ্ৰদ্ধাৰে স্মৰণ কৰা হয়। বৰপাৰা ৰাজহুৱা খেলপথাৰত বঙাইগাঁও শিল্পী সমাজৰ উদ্যোগত আৰু লৱাৰ আছাম ছাউণ্ড এছ'চিয়েচনৰ সহযোগত আয়োজিত এই অনুষ্ঠানত বন্তি প্ৰজ্বলন আৰু সুধাকণ্ঠৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰে জিলা আৰক্ষী অধীক্ষক সুবোধ সোণোৱালে। ব্যুরো রিপোর্ট, ডি মেট্রো 65।